আজি মাছলৈ গৈছিলোঁ। পাৰ্ট টু আমি বনাবলৈ তীব্ৰ গতি লৈছোঁ। এয়া কি জঁপিয়ালে, কিবা এটা জোপ। আজি আপোনালোকৰ প্ৰিয় হোষ্ট আকাশ আমাৰ লগত নাই। তেওঁৰ অনুপস্থিতিত আমি আজি মাছলৈ গৈছিলোঁ, পাৰ্ট টু বনাবলৈ লৈছোঁ। আপোনালোকে দেখি আছে, আমি ৰাতিপুৱা ইয়াত এটা চেনাৰো পোৱা নাযাক দেখিবলৈ পাইছিলোঁ। সেইটো আমি নিৰীক্ষণ কৰি গৈছিলোঁ, কিন্তু সেইটো আমি দেখিবলৈ পোৱা নাই। যিহেতু ধাৰাসাৰ বৰকৈ মানে মাছবিলাক চিনাক্ত কৰিব পৰা নাই। এয়া বিশাল সমুদ্ৰ, তীব্ৰ গতি এই স্বৰ্গগতি, তাৰ নাম লৈ জয় হৰিবল আমি আগবাঢ়ি আছোঁ। সিদিনা আপোনালোকক পোনপ্ৰথমে ভেকুলী দৰ্শন কৰাইছিলোঁ, কিন্তু আজি আমাৰ হাতত এটা ভেকুলীও পৰা নাই। আমি অতিকৈ দুখিত, কিন্তু আমি আপোনালোকক নিৰাশ নকৰোঁ। আমি আপোনালোকক নিৰাশ নকৰোঁ, ভেকুলী নহ'ল। ৰ'ব, আপোনালোকক আমি দেখুৱাই আছোঁ, আপোনালোকে চাই থাকক। ৱা কৈ থাকাচ নহ'ল। আমি সম্পূৰ্ণ প্ৰচেষ্টা চলাইছিলোঁ আপোনালোক ককৰাটো দেখুৱাবলৈ, কাকৰাটো দেখুৱাবলৈ, কিন্তু আমাক দেখি পলাল, অতি শীঘ্ৰে পলাল। আৰু আমাৰ প্ৰযোজক হিমাংশুৱে এটা কিবা নিৰীক্ষণ কৰিছে। কি নিৰীক্ষণ কৰিছে আপুনি? কেঁকুৰা, এইটো হুৱেৰ ইজ দ্য কেঁকুৰা? কেমেৰা পাৰ্চন ৰিতম শৰ্মাই, কেমেৰা পাৰ্চন ৰিতম শৰ্মাই আপোনালোকক এটা কেঁকুৰা। আৰু আমি গৈ আছোঁ দেখিবলৈ পালোঁ। ৰ'ব, আমি দৰ্শকক দেখুৱাম, আমি আগতে দৰ্শকক দেখুৱাম। এয়া স্পটলাইট, স্পট বয় ভাৰ্গৱৰ কাৰণে আপোনালোকে এটা সৰু মাছ এটা দেখিবলৈ, সৰু মাছ এটা দেখিবলৈ পালে। এয়া হয়তো আপোনালোকে দেখিবলৈ পাইছে, এইটো গৰে মাৰক। আপোনালোকে স্পট দেখিবলৈ পাব হিমাংশু শৰ্মা। এয়া মাৰিলে পলালে নে ৰলে, পৰালে নে ৰল, পৰিলে নে ৰলে? আৰু এয়া পৰিলে, আৰু সেই বটলাটো আমি আপোনালোকক নেদেখাওঁ, এইটো ইলিগেল। আগবাঢ়ক। সেনাপতি ফলমি, আৰু পুনৰ আমাৰ হাতত পৰিলে এটা ধুম ভেকুলী। উলট খাই গ'ল। বৰ্তমানৰ যুৱকে ডি এছ এল আৰ দেখিলে পোজ দিয়ে, আৰু এই নাদান কাকৰানে তো মোবাইল দেখি পোজ মাৰি দিয়া চালে। গতিকে আমাৰ ভিডিঅ'টো আপোনালোকে চাব বুলি আশা থাকিল। এণ্ড প্লিজ লাইক, ছাবস্ক্রাইব এণ্ড শ্বেয়াৰ। অ'কে।